हेलो गाइज गुड मर्निंग वेलकम टू माई यूट्यूब चेनेल और गाइज आज जीतु भोट तो तार कारण स्टार्ट कर दी 12টামান बजात भिडिओ तो मोर बारो भोट उठसी किन्तु भोट दिबा जाओ ना नाजाओ ठीक नाई बराके देखाम आपनालोक बाकी गाइज आज भोट बुली कली विशेषके जुबिन दाक गेली मनत पड़े तो देखा जाब जी है बराके आमार पाठशाला स्कुल गली जाओ ताते जीतु भोटो हम गाइज इतना कलु आछे आमार गाँवर चलिगले যাব बराके भोटो दी हो लाई जासुन अलप माने गाइस आज भोट बुली कली जुबिन दाक गेली अलप बेया लागे भोट उठसी किन्तु भोट दिया नाई ठीक नाई एबार कलु काक दिली भोट आज भोट नेदाओ दे आमी जाई किने गाइस परिस्थिति तो चाओ चाई किने हब जुबिन दाक जेहेतु विशेष एबार गुटी गुटी मिनि दाउरी आछे बराके जाई लो गाइस जाई हब किबा एटा चलो आसां गाइस भोट चोट दी हलो माने मोर भोट उठा नाई बारे मैं भोटो दिया नाई एबारे बारू इलेक्शन ताते भोटो दिबे देखाब नल्लू बाकी मैं भोटो दिया नाई मोर भोट उठा नाई बारू आधार मैं भोटो दिम तथापि ताते देखाब नल्लू जेहेतु मोबाइल एलाउ नाई इतना आइसो बराके गाँवत देखिए बरखुने मारलाक दे गाइस बरखुन ভাল লাগে এনেকুৱা বতৰ বেয়া নহয় বাৰু এবাকে বাবুহাত আছে এবাকে কলো কথা পাতি আছে হেতে বৰাকে বহি আছো এটা চলিছে কেৰাম খেলা এবাকে দিগন্ত কলিতা আৰু হেমন্ত বিশ্ব শৰ্মা তাকলো এবাকে বঢ়িয়া কেৰাম খেলা চলি আছে মানে গাইজ মোবাইল এলাও নাছিল সেইকাৰণে বঢ়িয়াকৈ দেখাব নোৱাৰিলোঁ কিন্তু এটা কথা কওঁ যোনে ভোট দিছি বাৰু যোনে যাক দিছি মই হয়তো ক'ব নাযাওঁ ঠিকে আছে কিন্তু আমি এটা কথা জানো জুবিন দাৰ ন্যায় টেকগেলি পোৱা নাই যিখন চৰকাৰে নাহক আমাক ন্যায় লাগে যাতে সোনকালে ন্যায়টো পাই ভৰে চৰকাৰ কাৰ হয় সেইটো নাজানো কোনি জয় কোনি হাৰে সেইটো নাজানো কিন্তু আমি এটা কথাই জানো জুবিন দা আমাৰ মাজত নাই এতিয়ালৈকে ন্যায়ো পোৱা নাই আমাক কেৱল জুবিন দাৰ ন্যায় লাগে বাকি চৰকাৰ অহাৰ পিছত গম পোৱা যাব কি হয় হেমন্ত বিশ্বইতো কৈছিলে তো ইলেকশ্যনৰ পিছত দেখা যায় আৰু বাকি এবাকে বৰষুণ আকাশখন বঢ়িয়া হৈছে বৰষুণ আহিছে এবাকে কলুহঁতে মন মাৰি বহি আছে ঘৈণীয়েকৰ ফোনক ৱেইট কৰি আছে এবাকে গাইজ দিগন্ত কলতে হচ্ছে আমার কমলপুর সমষ্টি পরে এবাকে গোটাই দিগন্ত কলতে কর দিছি আৰু এতে আজি আমার কেরাম খেলা চলি আছে কেরাম খেলা এইটো আমার পল ক্যাপ্টেন আজি সবে ভোট দি কেনে কেরাম খেলে আছে তো দি থৈছে আৰু গাইজ কেরাম খেলি একবাৰ আহিলেও পথাৰত দেখি একবাৰ ভিউটো চাক কেনে লাগে আমার গাঁৱৰ পৰিৱেশ বঢ়িয়া আৰু কি সুন্দৰ পৰিৱেশ বঢ়িয়া সেউজীয়া হৈছে একদম এই আকাশখন চাক অলপ আগত বৰষুণ মাৰছিল ধুমা আছে বৰষুণ এতিয়া দিছি বঢ়িয়াকৈ ৰ'দ এইগিলে আমাৰ গৰু গাঁৱৰ গৰু হিংকেলা হৈ তেনে কি বঢ়িয়া কিবা এটা ভাল লাগে আৰু গাইজ এনেকুৱা পৰিৱেশ গাইজ সিতেনেও কৈছিলোঁ যাৰ চৰকাৰ আহিব আমি এইটো গম নাপাওঁ বাৰু আমি এইটো নাজানো কিন্তু আমি এটা কথাই জানো জুবিন দাই ন্যায় পোৱা নাই ন্যায়টো পালি ভাল লাগে বিজেপি চৰকাৰ আহে কংগ্ৰেছ চৰকাৰ আহে সেইটো নাজানো তো বিজেপি চৰকাৰ আহিব লাগে সম্ভৱ যিহেতু আগৰো চৰকাৰ আছিল বাকি হেমন্ত বিশ্বই কৈছিল বাৰু আগতে যে ন্যায় দিম বুলি কিন্তু ন্যায় দিয়া নাই টেক গেলি সেই ভোটে আজি পাৰ হ'ল লাইককে তো ইলেকশ্যনৰ ৰিজাল্টৰ পিছত দেখা যাব কি হয় কিন্তু কি কয় জুবিন দাৰ পুতিয়াক হিমন্ত বিশ্ব বাকি যি নহওক গাইজ জুবিন দাৰ ন্যায়টো পালি চবৰে ভাল লাগব অসমৰে বাকি যি নহওক ন্যায়টো পালি ভাল হ'ব আৰু তো ৰাতি দেখাম কি হয় ৰাতি মানে ডেইলি ব্লগ আৰু গাইজ কি দেখাম গিলে গাঁৱৰে পৰিৱেশ দেহে দেখিব লাগব এনেকৈ বাকি দেখাম দিয়ক অলপ দেৰিকৈ মোবাইল চোবাইল চাৰ্জ দিলোঁ এতিয়া ভোটটোতো দিবই নোৱাৰিলোঁ বয়স হোৱা নাই তো আবাৰ দিম তাক বঢ়িয়াকৈ জুবিন দাই ন্যায়টো পাই লওক তাৰ পিছত ভোট দিম